অসমীয়া মাদ্রাসার উচ্ছেদক লৈ জ্বলিছে উত্তরাখণ্ড। বৃহস্পতিবাৰৰ বিয়লিৰ পৰা অগ্নিগৰ্ভা পৰিস্থিতি। প্ৰশাসনৰ দাবী সম্পূৰ্ণ পৰিকল্পিতভাৱে সৃষ্টি কৰা হৈছিল হিংসাত্মক পৰিস্থিতি। উত্তরাখণ্ডৰ হালদানি জিলাৰ বনভুলপুৰাত বৃহস্পতিবাৰে বিয়লিৰ পৰা আৰম্ভ হৈছিল হিংসাত্মক ঘটনা। অবৈধ মাদ্রাসাত প্ৰশাসনৰ বুলডজাৰ চলাৰ পিছতেই একাংশ লোকে সৃষ্টি কৰিছিল অপ্ৰীতিকৰ পৰিস্থিতি। বৃহস্পতিবাৰে আদালতৰ নিৰ্দেশ অনুসৰি আৰক্ষী প্ৰশাসনৰ এটা দল উপস্থিত হৈ উচ্ছেদ কৰিছিল হালদানিৰ এখন অবৈধ মাদ্রাসাত। মাদ্রাসাখনৰ সৈতে থকা মছজিদকো অবৈধ আখ্যা দিছিল প্ৰশাসনে। প্ৰশাসনৰ উচ্ছেদ কাৰ্যক বাধা দিবলৈ আহিছিল এটা বৃহৎ দল। ঘটনাৰ লগে লগে 50 জন আৰক্ষী জোৱান, কেইবাগৰাকীও প্ৰশাসনিক বিষয়া, পৌৰসভাৰ কৰ্মী আৰু সাংবাদিক আহত হয়। বিক্ষোভকাৰীয়ে শিলদলিয়ে আক্ৰমণ কৰিছিল উচ্ছেদকাৰী দলটোক। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে কন্দুৱা গেছ নিক্ষেপ কৰাৰ লগতে কৰিছিল লাঠিচালনা। পৰৱৰ্তী সময়ত আৰক্ষী থানাৰ সন্মুখত থকা কেইবাখনো বাহনত অগ্নিসংযোগ কৰিছিল দুৰ্বৃত্তৰ দলটোৱে। ইয়াৰ পিছতেই পৰিস্থিতিয়ে লয় অধিক ভয়ংকৰ ৰূপ। এই ঘটনাৰ পিছতেই বিক্ষোভকাৰীক দেখা মাত্ৰকে গুলীওৱাৰ নিৰ্দেশ জাৰি কৰে প্ৰশাসনে। সান্ধ্যআইন জাৰি কৰাৰ লগতে অঞ্চলটোত সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা। আনহাতে প্ৰশাসনৰ দাবী উত্তৰাখণ্ডত সৃষ্টি হোৱা হিংসাত্মক পৰিস্থিতি আছিল সম্পূৰ্ণ পৰিকল্পিত। পৰিকল্পিতভাৱে দুটাকৈ দলে আক্ৰমণ কৰিছিল মাদ্ৰাছা উচ্ছেদ চলোৱা আৰক্ষী প্ৰশাসনৰ দলটোক। প্ৰথমে শিলগুটি দলে আক্ৰমণ কৰিছিল এটা দলে। এই দলটোক আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰাৰ পাছত পেট্ৰল বোমা লৈ আহিছিল আন এটা দুৰ্বৃত্তৰ দল। উত্তৰাখণ্ডৰ হিংসা সংঘটিত হোৱা উত্তৰাখণ্ডৰ হালদানি জিলাৰ ন্যায়াধীশে সংবাদ মেল পাতি প্ৰকাশ কৰিছে এই তথ্য। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।